আমি পাঁচ ভাই, আমাক পাঁচ বান্ধৱক উদ্ধাৰ কৰক। ঐ, লৈ আনি হঁতক। যতেই যাওঁ ততেই চেইলা। চিন্তা নকৰিবি বেটা, তহঁতৰ ভাগ্যই তহঁতক এই বাবাৰ ওচৰলৈ আনিছে। জীৱনৰ ৰেলগাড়ী চলি যায় তাৰা তাৰি, জীৱনৰ ৰেলগাড়ী চলি যায় তাৰা তাৰি, বন্ধ কথাত সূৰ্য উদয় কোনে দেখা পায়। টকা ইনকাম কৰিবলৈ হ'লে আমি এতিয়া এটা তেৰা দুই নম্বৰ লাইনত যাব লাগিব। বদমাছবোৰৰ কাৰণে সাধাৰণ মানুহৰ শান্তি নোহোৱা হৈ গৈছে। প্ৰতিটো প্ৰহৰ তোমাৰ কাষতে, প্ৰতিটো সাহ তোমাৰ বুকুতে, মই জীয়াই উঠো, মই শব্দ গভো, মই পাখি মেলো। ৰাজুদা, আপুনি সংগঠন কৰিলে ভাল ভাল। আশে পাশে পাণ্ডৱ বনবাসে, কাণ পাতি কোনে বাধৈ পাণ্ডৱৰ গাথা দে। চা ভাইহ, এইখনেই কিন্তু আমাৰ শেষ ৰং।